ابن الدنيا النشالي الدنيا Happy birthday on Happy birthday to you guys. Tami asumo amar gaon picnic place or bhuja place or mane bhuja sthalit ase mane keta tupi subi laga thandat. Yes, to mane amar yat mane sobore rong ho kaing ho kibage bi lalke lagi bage banase kintu amaya ami mane unique mane mal to khatra mane ami ki hol ami beshi khoti nokon paketik bostu to mane elaka bahut khok khome je ho pa amar to khatra to yat ekhini beshe banaisu লাচিত এখন মানুষ একদিনাখনে আমি মানে একদিনাখনে বনাই দিওঁ মানে গম পাইছানে তো মানে তো ল'লে বনাই আছে আমাৰ হৈছে এইটো ভেলাঘৰ তো ভেলাঘৰ বনাই আছে এইপিনে মানে হ'ব কাৰণ মেজিটো দেখোঁ ৱেইট মোৰ ভিডিঅ'টো বনাই ল'ব লাগিব নহয় ইমানে কষ্ট কৰি আছোঁ মানে বেলেগে কেৱল ওখ ওখ বনাব পাৰে কিন্তু আমি বেছি ক্ষতি নকৰোঁ প্ৰাকৃতিক বস্তুবোৰ গছ বেটি গছ বেছি কাটিলেতো এইটো এনেও এনেও গ্ল'বেলত অচৰ পৰিব তো মানে বেছি ওখ নহয় ইমান দে যথেষ্ট জ্বলিব জ্বলিলে হৈ যায় ওখ জ্বলাই লাভ নাই এনেও যিমান হেক পায় সিমানেই হেক পায় সেইটো কথা নহয় আমাৰ ওখ বনাবোৰ বেয়া বুলি কোৱা নাই কিন্তু পৰা সেইটোৱে মানে তো অকণমান পিছত লগ পাই আছোঁ নেকি ৰাতি ফাংচন আছে ভাবা এই লালকিলা চাবলৈ যাম কষ্টত বনাইছে মই আপোনালোকে জানেই চাগে নেজানেই মই বেয়া সমাজবাদী মানুহ মানে মই কাকো মোক মানে কোনোবাই বেয়া পাতি মই একদম সহ্য কৰিব নাই গম পাইছিলে সেইকাৰণে মানে কি হ'ল মানে গাঁওখন আছিলে এখনেই গাঁও দেই কিন্তু ভোজ দুটা ৰ'ব ভোজ দুটা ভোজ মানে দুটা দুখত দুখাত দুখাত এতিয়া মই এজেগাত খালে এজেগাত বেয়া পাই যাব এজেগাত খালে এজেগাত বেয়া পাই যাব সেইকাৰণে কি হ'ল মই সেই যে শুনিবি দেখাইছিলোঁ যে তাত আছিলোঁ মই কাম কৰি দেই এতিয়া মানে এইপিনে অলপ অলপ দূৰত মানে এইপিনে হাবি হেবি হাবি দেই মই হাবিত অকলে যাওঁগৈ ভয় নকৰোঁ মানে ইয়াতো অলপ ইয়াতো এখন আছে মানে তো ইয়াতো মই খাই দিবগৈ লাগিব নহ'লে তো বেয়া পাব মইতো সমাজবাদী মানুহ জানে বেয়া পাই যায় বেয়া পালে মই থাকিব নোৱাৰিম ন তো ইয়াতো খাই দিওঁ তাতো খাই দিব লাগিব মানে পইচা দুই জেগাতে দিছোঁ তো ইয়াতো খাই দিম তাতো তাত অকণমান দেৰি হ'ব তো ইয়াত খাই লওঁ মানে পেটটো ভৰাই লওঁ তাৰপৰা ইয়াত খাই কিনে গৌহালৈ যাম লালকিল্লা চামগৈ তাৰপৰা আহি কিনে ইয়াত মালটো খাই কেলি বেয়া হ'ব তোলে ভাতটো খাম ইয়াত তো ইয়ালৈ গৈ লওঁ নেকি ৱেইট মই সমাজবাদী জানেই মই মানে মানুহে বেয়া পাতো বেয়া পাওঁ কিন্তু মই ইয়ালৈ যদি নহ'লে কিমান মানুহে বেয়া পালে হ'লে এতিয়া মানে মই সেই মানুহখিনি বেয়া পাতো মই একদম হেৰি ভাবিব নোৱাৰো তো সেইকাৰণে ইয়াতো খাই দিওঁ মানে তাৰপৰা তালৈ যাম এইবিলাক নাচি আছে মানুহে মই ভাবিছিলোঁ একচুৱেলি কথাটো কি মই আমাৰ সেইপিনৰখিনিয়েই যে প্ৰাকৃতিক প্ৰেমী মই ভাবিছিলোঁ কিন্তু ওলালে গোটেই গাঁওখনেই প্ৰাকৃতিক প্ৰেমী সেই একেই মানে একে চাইজে চাবলৈ একেই চাইজৰ একেই একেই হৈছে মানে আৰু কিন্তু খানাটো মানে ইয়াত দুটা আছিলে সেইকাৰণে ইয়াত খাই ভাল লাগিলে খাইটো ৰেডি হৈ গ'লোঁ এতিয়া মানে একেবাৰে গৌহাটী লগ পাম নেকি ৰ'ব এইটিয়া মানে মেজিটি ধুনীয়াকৈ সজাই দিলোঁ লাইট চাইট লগাই কিনে বেছি কষ্ট নাই মানে এইপিনে খানাটো গধূলি হৈ গ'ল লাইট চাইট ফিটিং কৰি খাবলগীয়া হৈছে মই ওলাই যাওঁ এ ফিউ মোমেণ্টছ লেটাৰ কেনেকুৱা ডাঙৰ মানুহ নে জানে তিলিত কেনেকুৱা ডাঙৰ মানুহ মানে এতিয়া ভিআইপি মানে চিংগাৰৰ লগত যাম প্ৰগ্ৰেম চাবলৈ চিংগাৰ গম পাইছে নে ডাঙৰ মানুহ ইয়াতে বহাব নেকি ফাইনেলি পালোহি মানে গম পাইছে নে গাড়ীত লৈ আহিছে ভিআইপি মানুহ ন চিংগাৰ লগত আহিছে এখন গাড়ীত লৈ আহিছে আকৌ এই ঘৰতে নাই এপইণ্টমেণ্ট দিয়ে দেখা কৈছে নাই কিন্তু চবেই দেখালে মইনো কেই দেখাম আৰু ওচৰত পিছত চটলৈ আছোঁ দিল্লী লালকিলা চবেই দেখালে মইনো কেই দেখাম মানে এনেই আৰু দেখা দিছোঁ আৰু ভগৱানে আগত দেখা মই সেই আমাৰ ভেলাঘৰ চাওঁ এইটো চাওঁ যিয়ে নহওক
चले एक काम कर 200 रुपए दे और 50 रुपए कट ओवर एक्टिंग के वजह से প্রোগ্রাম যেনেকুৱা হলো মানে সকলে খানাটো মিল লাগে সকলে খাবলে বহিছো তুমি নপোৱা খাবলে গান কমকে গালা সেইকাৰণে খাবল নপালো সেইকাৰণে নিদিলে এপনে ধুনীয়া ধুনীয়া ছোৱালী খাই লওঁ হয় নাই খাই লওঁ অ ভিতৰত সমাপ্ত কৰিছো বাই বাই